ষষ্ঠ দিনাই তিনিচুকীয়াত উপস্থিত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল। इनसे पूजा कराएं, आरती कराएं, माता की राज राजेश्वरी की। प्रति बसर दरे एबारो दाहाल बाबा मंदिर उपस्थित केन्द्रीय मंत्री सर्बानंद सोणोवाल। दाहाल बाबा मंदिर पूजा अर्चना सोणोवाल। তিনিচুকীয়াৰ কেইবাখনো পূজাত অংশগ্ৰহণ কৰি দুৰ্গা মাৰ আশীৰ্বাদ লয় কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় মন্ত্ৰীজনৰ সংগতিয়ে ৰাজ্যিক শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে।
श्री दुर्गा पूजार ए पवित्र खानत माए मा दुर्गार श्री चरण कोटि कोटि प्रणिपात जाचिछु आरो शारदीय दुर्गा पूजार सकलोरे मैं मंगल कामना करिछु। समग्र অসমৰ লগতে ভাৰতবৰ্ষৰ জনতা সদায় শান্তিৰে থাকক, মিলাপ্ৰীতিৰে থাকক, মায়ে সকলো অপায় মংগল দূৰ কৰক, অশুভ শক্তিক নিশেষ কৰি শুভ শক্তিক বিশেষভাৱে সহায় কৰক, আৰু আমিও যাতে ভৱিষ্যতৰ দিনত খুব নিষ্ঠাৰে মানৱ সেৱা, সমাজ সেৱা, দেশ সেৱাৰ কামত আত্মনিয়োগ কৰিব পাৰোঁ, তাৰ বাবে মাৰ আশীৰ্বাদ বিচাৰি ইয়ালৈ আহিছোঁ। আৰু মোৰ দৃঢ় বিশ্বাস মায়ে ভক্তবৃন্দৰ ইচ্ছা পূৰণ কৰিব। ব্যুরো রিপোর্ট, অসম টুডে।